এক কোটি গছ পুলি আমি তিনি ঘণ্টাৰ ভিতৰত আমি ৰোপণ কৰিম। বিশ্বাভিলেখ বনাম মিশন বন ধ্বংস, উন্নয়নৰ নামত বলিৰ পথা প্ৰকৃতি, কাটি খাস্তাং হাজাৰ হাজাৰ শালগছ, 2 অক্টোবৰত চৰকাৰৰ উদ্যোগত আন এক বিশ্বাভিলেখ গঢ়িবলৈ সাজু হৈছে অসম। মাত্ৰ 2 ঘণ্টাৰ ভিতৰতেই 1 কোটি গছপুলি ৰোপণ কৰি বিশ্ববাসীক চমক দেখুৱাব অসমে। অহা 2 অক্টোবৰত একেলগে অসমত 1 কোটি গছপুলি আমি 3 ঘণ্টাৰ ভিতৰত আমি ৰোপণ কৰিম। অৰ্থাৎ গাঁৱে ভূঞে 1 কোটি গছপুলি, সকলোৱে গছপুলি ৰুব, মোবাইলত ফটো তুলিব আৰু আমাৰ মোবাইল এপলৈকে পঠিয়াই দিব। কিন্তু বিশ্বাভিলেখৰ দৌৰত দৌৰা অসমৰ প্ৰান্তে প্ৰান্তে এয়া ঘটিছে কি? ৰাজ্যত বন মহোৎসৱ সপ্তাহৰ মাজতেই খোদ বিয়াকুম বন বিভাগেই কাটিবলগীয়া হৈছে হাজাৰ হাজাৰ গছ। গোৱালপাৰাৰ কৃষ্ণাই শালপাৰাত খোদ বন বিভাগৰ উদ্যোগত বন ধ্বংসযজ্ঞৰ মহা আয়োজন। ৰাষ্ট্ৰীয় ঘাইপথ সম্প্ৰসাৰণৰ নামত কাটি তহিলং কৰা হৈছে বৰঝাৰ বনাঞ্চল, কাটি পেলোৱা হৈছে 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দুয়োকাষে থকা বহু শালগছৰ লগতে হাজাৰ হাজাৰ গছ গছনি। আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল গোৱালপাৰা জিলাত ধন জনৰ প্ৰতি তীব্ৰ ভাবুকি অনা জাক জাক বন্য হস্তীৰো আৱাসস্থল এই বৰঝাৰ বনাঞ্চল। ৰাস্তাটো হ'ব লাগিব, এই ৰাস্তাটো হওঁতে গছ বহুত কটা গৈছে, মানে গছটোৰ প্ৰতিটো আমাৰ দায়বদ্ধতা আছে, কিন্তু ৰাস্তাটোৰ প্ৰয়োজন আছে। কেতিয়াবা সেনেকৈ কটা হয়, যিমান গছ কটা হয় তাতকৈ দুগুণ গছ আকৌ ৰোৱা হয়, সেইটো মানে এইটো আমাৰ মানে এটা নিয়ম আছে, গতিকে সেইটোলৈ কোনো আপোনাৰ ৰাইজে চিন্তা কৰিবলগীয়া নাই। বহিৰাষ্ট্ৰটো সম্প্ৰসাৰণ ঘটোৱা হয় ৰাজপথ, প্ৰকৃতি ধ্বংস নকৰাকৈ সম্পাদন হয় উন্নয়নমূলক কাম কাজ। এতিয়া প্ৰশ্ন হ'ল কাৰ ক'ত ভুল, বন ধ্বংসৰ বাবে জগৰীয়া কোন আৰু কিয়? বহিৰাষ্ট্ৰৰ দৰে আমাৰ দেশত কিয় সম্ভৱ নহয় বৈজ্ঞানিক পদ্ধতিৰে গছৰ পুনৰ ৰোপণ ব্যৱস্থা? দুয়োকাষে যিখিনি শাল গছ আছে সেইখিনি আমাৰ জিলাখনৰ সৌন্দৰ্য বঢ়োৱাত বিশেষভাৱে গুৰুত্বপূৰ্ণ। 4-লেনযুক্ত ৰাস্তা বনাবৰ বাবে, গতিকে তাৰ বাবে আমি জনসাধাৰণ দুখিত। সঁচাকৈ শাল গছখিনি নকটাকৈ আমি একো বেলেগকৈ ভাবিব নোৱাৰোঁ নেকি, চৰকাৰে ভাবিব নোৱাৰে নেকি? দুধনৈৰ পৰা অৰূপ নাথ, যোৰহাটৰ পৰা মৌচুম বৈশ্য, নিউজ 18 অসম নৰ্থ ইষ্ট।